Assamese programming classes. Quick revision of shell programming. Etu part 2 hoy video jot ami while loop and for loop discuss korim. Jodi part 1 to apuni sone sai lobo jot variables if else discuss korisu. First all while loop then all for loop. While loop ot amar while keyword thake tar pisot gap tar pisot bracket di pelai expression jenekwa if statement use korisilu tenekwa same expression true hole while loop to run hobo. Jetia loke false nohoy run hoy thakibo. Do pura start kori done or loget end koribo lage. আৰু do আৰু done or ভিতৰত যি statements আছে হেবোৰ execute হৈ থাকিব এটো একটা example I to 1 পৰা start হৈছে 1 to যেতিয়া লৈকে 10 ত কৈ সৰু তেতিয়া 1 প্ৰিন্ট হ'ব then 2 প্ৰিন্ট হ'ব I to ইয়াতে বঢ়াই দিছো I to 2 হৈ গৈছে 3 হ'ব 4 হ'ব তেনেকুৱা যেতিয়া 10 হৈ যাব তেতিয়া false হৈ যাব for loop to যেনেকুৱা আমি এই for loop to similar হয় C syntax ৰ লগত C language syntax ইয়াতে ডাবল parenthesis দিম for loop ৰ পিছত gap দি পেলাই তাৰ পিছত এইটো ফাৰ্স্ট টু হল ইনিশিয়ালাইজেশন I ত 0 থৈছো তাৰ পিছত টেস্ট এক্সপ্ৰেশন টেস্ট কৰিম I to less than 10 ইটো টেস্ট হয় যদি টেস্ট টু ট্ৰু হয় তেতিয়া ইয়াতে আহি যাব ৰান হ'ব তাৰ পিছত ইটো আপডেট কৰিম প্লাস প্লাস তাৰ পিছত সেম এজ while loop do and done ৰ ভিতৰ যি কোড আছে ইটো ৰান হৈ থাকিব এটা আমি for loop আৰু while loop ৰ এটা এক্সাম্পল লম প্ৰ্যাকটিক্যাল এক্সাম্পল আমি প্ৰগ্ৰাম লিখিম hash exclamation mark slash bin slash bash echo korim enter the number of times to print ami mane eta message good morning buli etu print korim jebar mane user e print koribo input die number of times n jodi 5 die 5 times good morning likhibo lagibo tenekwa etia I buli eta variable loi lom loop ot run koribo karone I to 1 opera korim while $I less than equals to le mane less than equals to বহুত operator আছে relation operator ge gt greater than এনেকুৱা তাৰ পিছত যেতিয়া লৈকে n ত কৈ less than বা equal তেতিয়া লৈকে ৰান হৈ থাকিব মানে যদি 5 দিয়ে 1 ৰ পৰা 5 লৈকে ৰান হ'ব do আৰু done ৰ ভিতৰত আমি দিম echo good morning I to print কৰি দিও good morning 1 2 3 I to update কৰিব লাগিব তেতিয়া হে লুপটো মানে নহলে ইনফিনিট লুপ হ'ব I to সদায় 1 থাকিলে 1 এ থাকিব এটো চলি থাকিব সদায় ট্ৰু হ'ব 1 to সদায় less than 5 তেনেকুৱা আমি I to ইনক্ৰিমেন্ট কৰিব লাগিব I plus 1 বুলি ইনক্ৰিমেন্ট কৰি দিলো এটা এটো আমি ৰান কৰিব কাৰণে ডেস্কটপত আছে program name to হল shell.sh enter the number of times to print মই কৈ দিছো 5 বাৰ প্ৰিন্ট হৈছে আমি এবাৰ যদি ৰান কৰো number of times to print 2 দিও 2 times ৰান হ'ব সেম বস্তুটো আমি for loop ৰ লগত কৰিব পাৰিম এটো বাস for to উপৰৰ পাৰ্টটো চেঞ্জ কৰিলে হল do পাৰ্টটো সেম হ'ব আৰু এই আপডেট পাৰ্টটো না লাগে আমি for loop তে আপডেট কৰিব পাৰো গ্যাপ দি পেলাই I equals to 1 এটিও না লাগে ইয়াতে আমি ইনিশিয়ালাইজ কৰিব পাৰো for loop ত then I এতে ডলাৰ সাইন না লাগে less than equals to n এটো C language ৰ অপাৰেটৰ le বুলি দিব না লাগে I plus plus সেম বস্তু সেম ইয়াতে ৰান হ'ব মই 10 দিলে 1 2 3 4 5 7 9 10 গুড মৰ্নিং তেনেকুৱা আহি গৈছে নেক্সট আমি এটা program discuss কৰিব আছে while loop for loop discuss কৰিলো programটো হল sum of first and natural numbers ইয়াতে আমাৰ তিনটা ভেৰিয়েবলস লাগিব I loopৰ কাৰণে n to user পৰা লম তাৰ পিছত sum ত আমি sum to ষ্টৰ কৰি দিম যদি n to 2 যেহেতু ইটো sum of first and natural numbers 1 plus 2 এনেকুৱা হেই নম্বৰ লৈকে এড কৰি যাব লাগিব 1 plus 2 হল 3 5 হলে 1 plus 2 plus 3 এনেকুৱা 5 লৈকে কৰিব লাগিব sum 15 এনেকুৱা sum to ষ্টৰ কৰিব sum লাগিব 0 বুলি দিম তাছে ইউজাৰৰ পৰা লম while loop এটা ইউজ কৰিম আমি তাতে sum টো আমি বঢ়াই থাকিব লাগিব এড কৰি sum plus I এনেকুৱা I to আৰু তাৰপিছত ইনক্ৰিজ কৰি দিম ফাৰ্ষ্টত 0 plus 1 হ'ব 1 তাৰ পিছত 1 plus 2 হ'ব 3 তাৰপিছত 3 plus 3 6 এনেকুৱা সামৰ লগত মানে এড হৈ যাব I ৰ ভ্যালুটো সো ডিসপ্লে কৰিলে হল এটো আমি প্ৰ্যাকটিক্যাল সাম hash exclamation mark bin bash echo enter n যে কিমানটা ন্যাচারাল নাম্বারস এড কৰিব লাগে ৰিড কৰি লম n তাৰ পিছত আমাক লাগিব I ভেৰিয়েবল 1 পৰা ষ্টাৰ্ট কৰিম sum to 0 থৈ দিম while loop আমি ৰান কৰিম $I less than equals to $n যেটা লৈকে n লৈকে সৰু এতিয়া আমি do done ৰ ভিতৰত do আৰু done ৰ ভিতৰত যি লিখো হেতু ৰান হ'ব আমি sum to এড কৰি যাই থাকিব লাগে one by one এটা $double sign আমি দিম sum plus I ফাৰ্স্ট 0 আছিল নেক্সট টাইম I to বাঢ়ি যাই থাকিব সামত ষ্টৰ হৈ যাই থাকিব হেতুৱে I to আপডেট কৰিব লাগিব I to 1 by 1 ইনক্ৰিজ কৰিব লাগিব হেতুৱে হল গল মেইন লজিক ইখিনিটোৱে মেইন লজিক
এটা আমি সামটো প্ৰিন্ট কৰিলে হৈ গ'ল the sum is $sum এটো মই ক্লিয়াৰ কৰিলো টাৰ্মিনাল প্ৰগ্ৰামটো ৰান কৰিম enter n n to 5 দিলে 15 আহিছে n to 2 দিলে 3 আহিব 2 plus 1 3 10 দিলে 55 আহিব তেনেকুৱা এটো ডিসকাশন হৈ গৈছে এতিয়া আমি কেস স্টেটমেন্ট ডিসকাস কৰিম যেনেকুৱা আমি সুইচ ইউজ কৰিছিলো সি প্ৰগ্ৰামত যেনেকুৱা ইউজ কৰো তেনেকুৱা সেম ইয়াতে কেস বুলি আছে কেস তাৰছত ভেৰিয়েবল এই ভেৰিয়েবলৰ ভ্যালু যোনটো অপচনৰ লগত মেচ হয় হেতু ৰান হ'ব যেতিয়ালৈকে ডাবল সেমিকোলন নেপাও যদি 5 আছে ভেৰিয়েবলত আৰু যদি অপচন আছে 1 2 3 4 5 তে হি খালি 5 ত যি কোড আছে খালি হেবোৰ কোড ৰান হ'ব আৰু স্টাৰ মানে হল ডিফল্ট যদি এটাও অপচন মেচ নকৰে মানে যদি ইয়াতে 6 আছে আৰু খালি অপচন 1 to 5 আছে তেতিয়া 6 to ইয়াতে নাই তেতিয়া ডিফল্ট টু ৰান কৰিব যদি অপচনটো মেচ হয় ডিফল্ট টু ৰান নকৰে ডিফল্টৰ আমি কিবা এৰৰ মেছেজ বা তেনেকুৱা প্ৰিন্ট কৰি দিব পাৰিম তাৰছত কেছৰ লগত স্টাৰ্ট হৈছে ইসেক লগত এন হৈছে এটো উল্টা হয় ইএসএসি যেনেকুৱা ইফত ইফ এলছত ইফৰ লগত স্টাৰ্ট হলে এফআই লগত এন্ড হয় তেনেকুৱা আমি এটা প্ৰগ্ৰামৰ এক্সাম্পল লম মেনু ড্ৰাইভেন এৰিথমেটিক অপাৰেশন প্ৰগ্ৰাম এটো প্ৰগ্ৰামত আমি দুটা নম্বৰ ইনপুট লম ইউজাৰৰ পৰা তাৰছত ইউজাৰক আমি অপচন দিম প্লাস কৰিব নে মাইনাস নে মাল্টিপ্লিকেশন নে ডিভিজন ইউজাৰে এটা অপাৰেটৰ দিব প্লাস সাপোজ তাৰছত আমি কেস স্টেটমেন্টত প্লাসত আমি কেস কৰি মানে ম্যাচ কৰি পেলাই কেস স্টেটমেন্টৰ লগত খালি হেতু পাৰ্ট অফ কোড যোনটো আমি ৰান কৰিব বিচাৰো প্লাসৰ কাৰণে হেতু ৰান হ'ব হেতু অপাৰেশনটো পাৰফৰ্ম হ'ব তাৰপিছত আমি ৰিজাল্টটো ডিসপ্লে কৰিলে হৈ যাব আমি এটো প্ৰগ্ৰামটো কৰিম এটো লাষ্ট প্ৰগ্ৰাম আমাৰ এটো টিউটোৰিয়েলৰ #bin/bash echo মই দিম enter number 1 আমি এটো ষ্টৰ কৰি দিম read num 1 বুলি then আমি দিম enter number 2 so read কৰি দিম num 2 তাৰছত মই কম enter the operator মানে ইউজাৰে প্লাস কৰিব বিচাৰে নে মাইনাস নে মাল্টিপ্লিকেশন নে ডিভিজন এটো ইউজাৰে অপচন দিব আমি ৰিড কৰি op বুলি এটা ভেৰিয়েবল নাম দিছো যিকোনো নাম দিব পাৰিব আপুনি op বুলি থৈ দিম তাৰপিছত কেস $op in ভেৰিয়েবলটো ইউজ কৰিলে $সাইন লাগে op in ফাৰ্স্ট অপচনটো হল প্লাস যদি প্লাস হয় তেতিয়া আমি ৰিজাল্ট বুলি ভেৰিয়েবল দাম ৰিজাল্টত আমি থৈ দিম $সাইন অপাৰেশনটো পাৰফৰ্ম কৰিম num 1 plus num 2 এনেকুৱা প্লাস কৰি ৰিজাল্টত থৈ দিম আৰু যেহেতু ইটো লাষ্ট এন্ড কৰিব লাগে ডাবল সেমিকোলন লাগিব এটো পাহৰি না যাব ডাবল সেমিকোলনটো যদি আমাৰ ইয়াতে কিবা বেলেগ স্টেটমেন্ট আছে যেনেকুৱা echo কিবা এটা আছে ইয়াতে দিব না লাগে খালি লাষ্টত দিব লাগে নেক্সট অপচনৰ আগত এটো নেক্সট অপচনৰ আগত এটো দিব লাগে সবতে দিব না লাগে খালি লাষ্টত দিব লাগে আমাৰ যেহেতু ইয়াতে এটাই লাইন আছে সেই কাৰণে আমি দিবতো লাগিবই সেই কাৰণে এটো দিছো আমি তাৰ পিছত আমাৰ আছে মাল্টিপ্লিকেশন res equals to num 1 into num 2 same বস্তু ডিভিজন আছে বস্তু num 1 divided by num 2 তাৰছত আমাৰ ডিফল্ট আছে ডিফল্ট মানে যদি এটাও নিমিলে অপাৰেশনৰ লগত যদি কিবা এটা বেলেগ অপচন দি দিয়ে ইউজাৰে যেনেকুৱা এটো ক্যাৰেট সাইন দি দিয়ে বা পার্সেন্ট সাইন এটোটো অপচন আমাৰ নাই সেই কাৰণে এটো দিব লাগিব res equals to no res নহয় ইয়াতে echo বুলি wrong operation বুলি দিব লাগিব তাৰছত কেছৰ অপোজিটটো হল isec এটা আমি ৰিজাল্টটো প্ৰিন্ট কৰি দিম the operation result is $res বুলি দিলে হ'ব এটাটো ৰান কৰিবৰ কাৰণে bash shell.sh enter number 1 6 number 2 4 মই যদি প্লাস কৰো the operations result is 10 এটো আকৌ এবাৰ ৰান কৰিব পাৰিম মই ফাৰ্স্টত 10 দিছো তাৰ পিছত 5 মাইনাস কৰিলে the result is 5 এটো আসলে লাষ্ট program shell programming tutorialৰ thank you for joining the discussion with me এটো end of shell programming tutorial আমি এটো দুটা পাৰ্টটো কমপ্লিটলি ডিসকাস কৰিলো thank you ধন্যবাদ ভিডিওটো চোৱাৰ কাৰণে আৰু তেনেকুৱা প্ৰগ্ৰামিং ভিডিওস কম্পিউটাৰ সায়েন্স ৰিলেটেড ভিডিওস আৰু এক্সপ্লেনেশন Assamese ল্যাঙ্গুৱেজত পাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব